আপোনাক জনাইছোঁ মোৰ নতুন এটা ভ্লগলৈ। আশা কৰোঁ আপোনালোক সকলোবিলাক ভালে কুশলে আছে আৰু আমিও বাৰু বৰ্তমান ভালে। আজি ভালেকেইদিনে হ'ল মই ভিডিঅ' দিয়াই নাই, আচলতে তেনেকুৱা কোনো দেখুৱাবলগীয়া নাছিলে, একো কণ্টেণ্ট নাছিল, সেইটো কাৰণে ভিডিঅ' বনোৱা নাছিলোঁ। তথাপি আজি ৰাতিপুৱাৰ পৰা ভিডিঅ' বনাম বনাম বুলি ভাবোঁতে সময় পোৱা নাছিলোঁ আৰু এতিয়াও ভিডিঅ' বনাইছোঁ যদিও। এইয়া দেখিছেনে এই টিকলু ঘড়ীটোত মানে 12:20 হ'লেগৈ আৰু ভিডিঅ'টো মই এতিয়াহে ষ্টাৰ্ট কৰিছোঁ। চাই যাব আপোনালোকে ভিডিঅ'টো কেনেকুৱা হয়, কিমানখিনি দেখুৱাব পাৰোঁ নোৱাৰোঁ সেইটো বাৰু নাজানো, তথাপি আপোনালোকে একেবাৰে স্কিপ নকৰাকৈ চাই যাব। আৰু এতিয়া ভাত পানী হৈ গ'ল, মুনু স্কুলৰ পৰা আহিলে খাম, খাই দৈ আমি গাঁৱৰ ঘৰলৈ যাম। তাতে মানে কিখিনি কৰোঁ কি নকৰোঁ সেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু লগতে গাঁৱৰ ঘৰত ৰাস হৈ আছে, সেইকাৰণে আচলতে যাব লৈছোঁ, নহ'লে নগ'লো হয়, কাৰণ 1 তাৰিখৰ পৰা আমাৰ 2টাৰে এক্সাম আছে। যিহেতু একেবাৰে গাঁৱৰ ঘৰত ন, নিজৰ গাঁৱৰ হেৰিটো সুকীয়াই, আৰু একেবাৰে কাষতে মোৰ ঘৰৰ, মানে 3টা ঘৰ পাৰ হৈয়ে ৰাস হয় একেবাৰে কাষতে, গতিকে তাৰে কিছু কিছু অংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে সেয়াও চাই ভাল পাব। সেয়াই আজি এক মানে ছিংগাৰো আহিব, গতিকে সেয়াই চাম বুলিও যাম, ৰাস চাবলৈও যাম, ছিংগাৰো চাবলৈ যাম আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম। আজৰি হ'লোঁ, আজৰি হৈ এতিয়া মানে পিন্ধি উৰিও মানে পূৰা ৰেডি হৈ গ'লোঁ, এতিয়া যাওঁ, লাহে লাহে গৈ থাকোঁ, মানে কি সোনকালে গ'লেহে, নহ'লে দিনটো যিহেতু ছুটি হৈছে নহ'লে আন্ধাৰ হৈ যাব, আকৌ গৈ পাই আকৌ ঘৰ চৰ চাফা কৰি আকৌ যাব লাগিব সেইকাৰণে। আৰু এইয়া মুনু, এইফালে গোটেই কাপোৰ দেখিছেনে, মানে কাপোৰবিলাক ধুই দিছিলোঁ, এতিয়ালৈকে ভালকৈ নাই শুকোৱা, সেইটো কাৰণে এনেকৈ এনেকৈ মেলি থৈ যামগৈ আৰু। আৰু এইফালে বাবুৱে পূৰা জোতা পিন্ধাত ব্যস্ত, হেৰিটো তেতিয়াহ'লে আমি গৈ থাকোঁ আৰু আপোনালোককো লগত লৈ গৈ থাকোঁ ব'লক তেতিয়াহ'লে। পালোহি আৰু কাপোৰ চেঞ্জ কৰাই নাই, আৰু এইফালে মুনু এতিয়া অকণমান ৰেষ্ট চেষ্ট লৈ আৰু পূজা চাবলৈ যাম। আৰু এইফালে দেখি এইফালেদি মানে দুঘৰ মানে 3ঘৰ পাৰ হৈয়ে পূজা মানে ৰাস আৰু যাম, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু। সেয়াই এইফালে ঠাণ্ডা লাগি আহিছে, মানে ইয়াত কিন্তু ঠাণ্ডা, বহুতে ঠাণ্ডা, ৰাতিলৈ আৰু বেছি ঠাণ্ডা হ'ব, কিন্তু তাত ঠাণ্ডাৰ প্ৰভাৱটো পৰা নাই। সেয়াই গুড ইভিনিং। আৰু এতিয়া ইয়াত দেখিছেনে আপোনালোকে পিন্ধি কৰি ওলালোঁ, আজি আউটফিটটো মোৰ এইটো দেই। এতিয়া আমি পূজা চাবলৈ যাওঁ, পূজা মানে একেবাৰে ওচৰতে মুঠতে, আজি ৰাতি হ'ল, ভালকৈ দেখুৱাব নোৱাৰোঁ ৰাস্তাটো, কিন্তু বাকীখিনি দেখুৱাম বাৰু আপোনালোকক। এতিয়া আমি গোটেইখিনি একেবাৰে ওলাই মেলি ল'লোঁ, এইয়া এজনী ভাগিনজনী আৰু এজনী মুনু আৰু বাবু ওলালে, তাৰপিছত ইহঁতৰ মাকেও যাব বাৰু, আমি ওচৰৰ ঘৰত বাৰ্থডে আছে, বাৰ্থডেটো খাই তাই তাতে লগ কৰিব, তাৰপিছত সেইখিনি আমি যামগৈ আৰু, বাকীখিনি আপোনালোকক পূজাত দেখুৱাবলৈ চেষ্টা কৰিম। সকলোকে ৰাসৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো। আমি আৰম্ভ কৰিম, ভাল লাগিছে
Amin saya The next day. Good morning mana dia agak hari pagi lah. Asal itu kali video asal kali raksa bawa gosilu, aru jihetu singgah lah hisil heau salu gue. Apa nolok akun mana dekho bela sasta kuri lu, nazar nolok nolok kenok apa iseba kenok apa bo. Tapi saat etia, kami hat kamar hat panik hai punya gusi jam lati pas abu lagi asal lah. Kini dua lati ama ghor ahun, mana ki detaman pagi lah kok ghor ahi, tadah detaman pagi lah ghor ahi paham te kapur kani sense kolu te melu te hendak ahui detaman pagi lah. Tapi tuh poni ikut dia hol, tapi pas ta sehari ta pasi sih utuh deh. Entah kenapa diri hol, hokolo kini dia gapan, hol apa hokolo kini he hol. Tapi besok etia, pas panik hai meli jam gua itu lah helah. Aku thik naya kaila aku ahi bawa baru. Jadi tuh mister ahi aja, hol itu deh kita logar aku ahi bawa baru. Jadi tuh kaila aku dipliner pion kah ahi bawa, hol itu ahi bawa baru he. Tapi besok etia babu pura. Iya babu baru monu, aja nih aja monu. Iya babu, aja pura sih sekolah bios to. Adi hi okole okole dukan dulu guys, iman bea, otak okole unuh nih. Rutu pura dia karena kapu kan ibilak allaman uliye di suju agi agi mana ibilak boy itu jadi boleh kombol sombol itu kan ya. Aduk tem ki dunia road di sini, aduk ya, sih amar pura sayup. Mana plok dekho sih agi pisih, ya.